জয় হিন্দ জয় ভাৰত। ৰাছাৰ সূৰিয়া 2.0 চেনেলৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো নতুন বৰ্ষ সকলোকে শুভেচ্ছা থাকিল। তো আপোনালোকে যদিহে কামাণ্ড বা আসাম পুলিচত পোষ্ট মানে কেতিয়া আহিব কেতিয়া আহিব ভাবি আছিলে, তো গ্ৰেড ফ'ৰৰ কাৰণে বহুত ভাল ভাল পোষ্ট ওলাইছে। তো আপোনালোকে তাত এপ্লাই কৰিব পাৰে আৰু আপোনালোকৰ মন পচন্দ অনুযায়ী আপোনালোকে যিটো পোষ্ট আপোনালোকে ভাল বুলি ভাবে তো সেইটো পোষ্ট আপোনালোকে পঠাব পাৰে। আৰু যিটো গ্ৰেড ফ'ৰৰ পোষ্ট হয় আপোনালোকে চাই লওক পোষ্টবিলাক ক'ত কেনেকুৱা হিচাপত আছে। আৰু এইটো নটিচটো আপোনালোকে প্ৰথমতে চাই লওক। নটিচটো আহিছে আমাৰ 31/12/2022 আৰু এডভাৰটাইজমেণ্টটো আপোনালোকে পঢ়ি চাওক। ৰিক্ৰুটমেণ্ট ফৰ 458 পোষ্ট অফ গ্ৰেড ফ'ৰ ষ্টাফ, অৰ্থাৎ আপোনালোকে কুকত আছে 303টা, বাৰ্বাৰ আছে 64টা, ৱাটাৰ কেৰিয়াৰ আছে 32টা, থুবি আছে 39টা, কবলাৰ আছে 4টা, এটেণ্টেণ্ট আছে 5টা, গ্ৰাছ কাটাৰ আছে 2টা আৰু চেইছ আছে 7টা ইন আসাম পুলিচ। তো আপোনালোকে আসাম পুলিচৰ ভিতৰত এইখিনি পোষ্ট আপোনালোকে লিখিবলৈ পাব। আৰু যিটো কামাণ্ডৰ কাৰণে আছে 360 পোষ্ট অফ গ্ৰেড ফ'ৰ ষ্টাফ, কুকৰ আছে আপোনালোকৰ 100টা, ৱাটাৰ কেৰিয়াৰ আছে 90টা আৰু থবি আছে 40টা, বাৰ্বাৰ আছে 40টা, গ্ৰেণ্ডাৰ আছে 5টা, পেণ্টাৰ আছে 5টা, চাফাই কৰ্মচাৰী আছে 35টা, ইলেক্ট্ৰিচিয়ান আছে 5টা, প্লাম্বাৰ আছে 5টা, কাৰ্পেণ্টাৰ আছে 10টা, মাছন আছে 10টা, টেইলৰ আছে 15টা। ফৰ নিউলি ক্ৰিয়েটেড আসাম কামাণ্ডো বেটেলিয়ানছ, তো যিটো নতুনকৈ আসাম পুলিচৰ বেটেলিয়ান কামাণ্ডো বেটেলিয়ানৰ বেটেলিয়ান গঠন কৰিছে, তো তাৰ বাবে এইবিলাক পোষ্ট মানে আপোনালোকক এড কৰি দিয়া হ'ব। আৰু আপোনালোকে চাই লওক তলৰ পিনে আৰু পোষ্ট আছে 90 পোষ্ট অফ গ্ৰেড ফ'ৰ ষ্টাফ, কুকত আছে 29টা, ৱাটাৰ কেৰিয়াৰ আছে 11টা, থুবি আছে 24টা, বাৰ্বাৰ আছে আপোনালোকৰ 13টা আৰু কবলাৰ আছে 20টা। এইটো আছে আপোনালোকৰ আণ্ডাৰ DGCD আৰু NCGHG আসাম। আৰু আপোনালোকৰ পোষ্ট আছে 13টা পোষ্ট, এইটো আপোনালোকে চাই লওক 13টা পোষ্ট আছে কিহত 13 পোষ্ট অফ কুক ইন ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচ আসাম। আৰু ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচ আসামত আপোনালোকৰ 13টা পোষ্ট আছে। তো আপোনালোকে সম্পূৰ্ণ পোষ্টবিলাক গম পালে আৰু কোনটো কেটাগৰীত কিমান পোষ্ট আছে আপোনালোকক দেখুৱাই দিম। তাৰ আগতে আমি এপ্লাই ডেটটো জানি লওঁ। এপ্লাই ডেটটো আপোনালোকৰ 10 জানুৱাৰী 2023ৰ পৰা আৰম্ভ কৰি 8 ফেব্ৰুৱাৰী 2023লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। ক্লছিং ডেট এইটো আৰু আপোনালোকৰ এপ্লাই ডেট এইটো। তো 10 তাৰিখৰ পৰা আপোনালোকে ফেব্ৰুৱাৰী 8 তাৰিখৰ ভিতৰত এপ্লাই কৰি ল'লেই হ'ল। আৰু যিটো আমাৰ পোষ্ট আছে আৰু পে স্কেলটো আপোনালোকে চাই লওক। পে স্কেল আপোনালোকে 12,000ৰ পৰা 52,000 আৰু গ্ৰেড পে আছে 4,400 ফৰ এটেণ্টেণ্ট, আৰু 12,000ৰ পৰা 52,000 গ্ৰেড পে আছে আপোনালোকৰ 3,900 ফৰ দি পোষ্ট অফ কুক, বাৰ্বাৰ, ৱাটাৰ কেৰিয়াৰ, থুবি, কবলাৰ, গ্ৰাছ কাটাৰ এণ্ড চেইজ। আপোনালোকে এইখিনি আপোনালোকৰ চেলাৰী এইখিনিৰ ভিতৰত আপোনালোকৰ হ'ব। আৰু যিটো আপোনালোকৰ ST OBC তেনেকুৱা কেটাগৰী হিচাপত আপোনালোকে চাই লওক ক'ত কিমানটা পোষ্ট আছে। পোষ্টকেইটা আপোনালোকক কৈ দিছোঁ, যিটো আমাৰ কুক আছে, কুকত আছে আমাৰ মানে আপোনালোকক দেখুৱাই দিছোঁ কুকত আপোনালোকে কিমানটা পোষ্ট আছে। কুকত আছে 206টা পোষ্ট UR কেটাগৰীৰ কাৰণে, OBC MOBCৰ কাৰণে নাই, SC SCৰ কাৰণে নাই, ST আছে 47, STP আছে 47, STHৰ আছে 50, টোটেল আছে 303। আৰু আপোনালোকৰ বাৰ্বাৰ যিটো আছে, বাৰ্বাৰ আছে 41টা পোষ্ট, OBCৰ নাই, SCৰ নাই, STHৰ আছে 16টা আৰু STHৰ আছে 9টা, টোটেল 660 64টা পোষ্ট আছে। আৰু আপোনালোকে চাই লওক 28টা পোষ্ট আছে ৱাটাৰ কেৰিয়াৰ, আৰু OBC MOBC এটা, SC এটা, STH নাই আৰু STP নাই আৰু STHৰ আছে 2টা, টোটেল 32টা, আৰু থুবিচ 12টা আপোনাৰ UR, OBC MOBC 11, SC নাই, STP 10 আৰু STH 6, টোটেল 39টা। আৰু আপোনালোকে চাই লওক বাৰ্বাৰত আছে 1টা UR, OBC MOBC 1টা, SC নাই আৰু STP আৰু STHত 1টা, টোটেল 4টা, এটেণ্টেণ্ট আছে আপোনালোকৰ UR 0, বাকী OBC MOBC 3, SC নাই আৰু STP আৰু STHত 1টা, টোটেল 5টা, গ্ৰাছ কাটাৰ UR নাই, OBC MOBC 1টা, SC নাই আৰু STPৰ আছে 1টা আৰু STHৰ নাই, টোটেল 2টা। আপোনালোকে চেইছত চাওক আপোনালোকৰ UR আছে 2টা, OBC MOBC 2টা, SC নাই, STPৰ আছে 2টা, STHৰ 1টা, টোটেল 7টা, আৰু টোটেল মিলাই আমাৰ 458টা টোটেল পোষ্ট, 458টা। আৰু ইয়াৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন থাকিব, যিটো আমাৰ ছোৱালী অৰ্থাৎ মহিলাসকলৰ কাৰণে।
আৰু আপোনালোকে ফিৰ কমাণ্ডত আপোনালোকে চাই লওক কমাণ্ডো বেটেলিয়নৰ পষ্টবিলাক আপোনালোকৰ কেটাগৰি ৱাইজ যিমান আছে তো কেটাগৰি ৱাইজ পষ্টবিলাক চাই লওক কমাণ্ডো বেটেলিয়নৰ কেটাগৰি ৱাইজ পষ্ট আছে আপোনালোকৰ কুক যিটো আছে কুকৰ কাৰণে ইউ আৰ অ' 51 অ' বি চি এম অ' বি চি 27 আৰু এছ চি 7 এছ টি পি 10 এছ টি এইচ 5 টোটেল 100টা আৰু ৱাটাৰ কেৰিয়াৰ আছে 46 ইউ আৰ 24 অ' বি চি এম অ' বি চি এছ চি 6 এছ টি পি 9 এছ টি এইচ 5 আৰু টোটেল 90টা আপোনালোকৰ থুবি আছে 20টা অ' বি চি এম অ' বি চি 11 এছ চি 3 এছ টি পি 4 এছ টি এইচ 2 আৰু টোটেল 40টা আপোনালোকৰ বাৰ্বাৰ আছে 20টা ইউ আৰ আৰু অ' বি চি এম অ' বি চি 11 এছ চি 3 এছ টি পি 4 আৰু এছ টি এইচ 2 টোটেল 40টা আপোনালোকৰ গ্ৰেণ্ডাৰ আছে 3টা ইউ আৰৰ কাৰণে অ' বি চি এম অ' বি চি 1 আৰু এছ চি 9 এছ টি পি আপোনাৰ 1টা এছ টি এইচৰ 0 টোটেল 5টা আপোনাৰ প্ৰিণ্টাৰ আছে 3টা ইউ আৰ আৰু অ' বি চি এম অ' বি চি 1টা এছ চি 9 এছ টি পি আছে 1টা এছ টি এইচৰ 0 টোটেল 5টা আৰু চাফাই কৰ্মচাৰী আপোনাৰ ইউ আৰৰ কাৰণে আছে 18 অ' বি চি এম অ' বি চি 9 এছ চি 2 এছ টি পি 4 এছ টি এইচ 2 টোটেল 35টা আপোনালোকে ইলেক্ট্ৰিচিয়ান 3টা ইউ আৰৰ কাৰণে অ' বি চি এম অ' বি চি 1টা এছ চি 9 এছ টি পি 1 এছ টি এইচ 0 টোটেল 5টা আৰু প্লাম্বাৰ আছে আপোনালোকৰ 3টা ইউ আৰৰ কাৰণে অ' বি চি এম অ' বি চি 1টা এছ চি 9 এছ টি পি 1টা এছ টি এইচ 0 টোটেল 5টা আপোনালোকৰ প্ৰিণ্টাৰ আছে 5টা ইউ আৰৰ কাৰণে অ' বি চি এম অ' বি চি 3 আপোনালোকৰ এছ চি 1 এছ টি পি 1 এছ টি এইচ 0 টোটেল 10টা আৰু আপোনালোকৰ মাচন আছে ইউ আৰৰ কাৰণে 5টা অ' বি চি এম অ' বি চি 3টা এছ চি 1টা এছ টি পি 1টা এছ টি এইচ 0 আৰু টোটেল 10টা টেইলৰ আছে আপোনালোকৰ ইউ আৰ 7টা অ' বি চি এম অ' বি চি 4টা এছ চি 1টা এছ টি পি 2টা এছ টি এইচ 1টা টোটেল 15টা টোটেল 360টা পষ্ট এইটো কমাণ্ডো বেটেলিয়নৰ কাৰণে আৰু ইয়াৰ 10% ৰিজাৰ্ভেশ্যন থাকিব আপোনালোকৰ মহিলাসকলৰ কাৰণে এইটো 10% আপোনালোকৰ ডি জি চি ডি আৰু চি জি এইচ জি আসামত আপোনালোকৰ পেটো দিয়া আছে 12,000-52,000 আপোনালোকৰ গ্ৰেড পে 3,900 টকা এইটো আৰু আপোনালোকৰ কেটাগৰি ৱাইজ কুকত আছে 12টা ইউ আৰ অ' বি চি এম অ' বি চি 0 এছ চি 0 এছ টি পি 8 এছ টি এইচ 10 টোটেল 29টা ৱাটাৰ কেৰিয়াৰ ইউ আৰ 4 অ' বি চি এম অ' বি চি 1 এছ চি 0 এছ টি পি 3 এছ টি এইচ 3 টোটেল 11 থুবি আছে 5টা ইউ আৰ 10টা অ' বি চি এম অ' বি চি এছ চি 0 এছ টি পি 5 এছ টি এইচ 4 টোটেল 24 বাৰবাৰ আছে আপোনালোকৰ ইউ আৰ 10 অ' বি চি এম অ' বি চি 1 এছ চি 1 এছ টি পি 5 এছ টি এইচ 5 আৰু টোটেল 13টা কবলাৰ আছে 5টা ইউ আৰ 8টা অ' বি চি এম অ' বি চি 0 এছ চি আৰু এছ টি পি 4 এছ টি এইচ 3 টোটেল 20টা টোটেল 97টা পষ্ট তো আপোনালোকে ইয়াৰে 30% আপোনালোকৰ মহিলাসকলৰ বাবে আছে ইয়াতে 30% মহিলাসকলৰ বাবে আছে এইটো ফিমেলসকলৰ কাৰণে আৰু আপোনালোকৰ যিটো আছে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ কুকত আছে অকল আৰু এই কুকত আপোনালোকৰ ইউ আৰত আছে 7টা অ' বি চি এম অ' বি চি 3 এছ চি 1 এছ টি পি 1 এছ টি এইচ 1 আৰু টোটেল 13টা আপোনালোকৰ যিটো ইয়াৰেও 10% আপোনালোকৰ মহিলাসকলৰ কাৰণে আছে ফিমেল কেণ্ডিডেটৰ কাৰণে আৰু ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকে চাই লওক যিটো আপোনাৰ নেচনেলিটি ইণ্ডিয়ান হ'ব লাগিব আৰু আপোনালোকৰ অসমৰ বাসিন্দা হ'ব লাগিব আৰু ইয়াতে এজটো আপোনালোকৰ 18-25 যিবিলাক কমাণ্ডো বেটেলিয়নৰ কাৰণে যিবিলাক পষ্ট মানে ওলাইছে সেইটো আপোনালোকৰ এজটো 18-25 আৰু বাকী পষ্টৰ বাবে আপোনালোকে 18-40 হ'লেও আপোনালোকৰ হৈ যাব আৰু আপোনালোকে চাই লওক এজ ৰিলেক্সেশ্যন 5 বছৰ আৰু 3 বছৰ দিয়া আছে এছ টি পি আৰু এছ টি এইচৰ কাৰণে 5 বছৰ আৰু বি চি এম অ' বি চিৰ কাৰণে 3 বছৰ তাৰপিছতে আমাৰ যিটো দিয়া আছে আপোনালোকে কোৱালিফিকেশ্যনখিনি চাই লওক কোৱালিফিকেশ্যনখিনি 8 পাছ আৰু মেক্সিমামটো আপোনালোকে 12 পাছ হ'লে হ'ল মানে 8 পাছৰ কাৰণে আছে আৰু 12 পাছটো মেক্সিমাম আপোনালোকে চাৰ্টিফিকেট আছে আপোনালোকৰ কিছুমানত চাৰ্টিফিকেট থকা হ'লে ভাল হয় মানে এতিয়া লেখা আছে আপোনালোকে চাই লওক ইলেক্ট্ৰিচিয়ানৰ যিটো দিয়া আছে মিনিমাম 2 ইয়াৰ চাৰ্টিফিকেট কোৰ্চ ফ্ৰম এ অৰ্গেনাইজ ইনষ্টিটিউট ট্ৰেইনিং ইনষ্টিটিউট মানে আপোনালোকে 5 মাৰ্ক পাব যদিহে ইয়াত মানে চাৰ্টিফিকেট থাকে তেনেকুৱা হিচাপত তো আপোনালোকে চাৰ্টিফিকেটবিলাক চাই ল'ব ইয়াতে ৰিড কৰি ল'ব ভালকৈ টেইলৰো আপোনালোকৰ চাৰ্টিফিকেট লাগিব তেনেকুৱা হিচাপত আপোনালোকে যিখিনি আছে পষ্ট চব
গোটেইখিনিতে কোৱালিফিকেশ্যন আপোনালোকৰ 8 পাছৰ পৰা মেট্ৰিক পাছৰ ভিতৰত হলে হল আৰু কুকৰ কাৰণে আপোনালোকে সার্টিফিকেট লাগিব তো সার্টিফিকেটটো ওয়াটাৰ গেৰ সকলোৰে সার্টিফিকেট মানে বিচাৰিছে আপোনাৰ সার্টিফিকেটখিনি চাই লব আৰু আপোনালোকে হাইট যেটো মেজাৰমেণ্ট আছে হাইটটো চাই লওক আপোনালোকে হাইটটো দেখুৱাই দিছোঁ অবিচাৰ মবিচাৰ আৰু এছ চিৰ কাৰণে আপোনাৰ জেনেৰেলৰ কাৰণে 60 মেলৰ কাৰণে আৰু 160 মেলৰ কাৰণে 150 ফিমেলৰ কাৰণে আৰু এছ টি পি আৰু এইচ আৰু এছ টি পিৰ কাৰণে আপোনালোকে এছ টি পিৰ কাৰণে 158 চেণ্টিমিটাৰ মেল ফিমেল 147.5 চেণ্টিমিটাৰ আৰু আপোনালোকৰ চেষ্টটো যিটো আছে ল'ৰাসকলৰ কাৰণে 80 চেণ্টিমিটাৰ জেনেৰেল এবিচি এম এবিচিৰ কাৰণে আৰু এক্সপেণ্ড কৰিবলৈ 585 আৰু এছ টি এইচৰ কাৰণে 77 চেণ্টিমিটাৰ আৰু 82 চেণ্টিমিটাৰ সেইটো দিছিল হাইটৰ তাৰপিছত আপোনালোকে মেডিকেল মেজাৰমেণ্ট আপোনালোকে ফিট হ'ব লাগিব আৰু চকুৰ মানে 6x6 আৰু 6x9 হ'ব লাগিব আৰু আপোনালোকে সম্পূৰ্ণ মানে মানটো ফিট হ'ব লাগিব আৰু ইয়াত লিখা আছে আৰু আপোনালোকে এপ্লাইৰ কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে ইয়াত ৰিড কৰি ল'লেই হ'ল তাৰপিছতে আপোনালোকে তলত পিনে স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখিবলৈ পাব যিবিলাক মানে ফটো চিগনেচাৰ বিষয়ে এইবিলাক দিয়া আছে কিমান কিমান কি হিচাপত ল'ব লাগিব আৰু আপোনালোকে ফাইনেল মেৰিট লিষ্ট আপোনালোকে মেক্সিমাম মাৰ্ক 50 আৰু পাছিং মাৰ্ক 33 ইয়াত লিখা আছে আপোনালোকে মেনশ্যন কৰা আছে সেইটো চাই লওক তাৰপিছতে আপোনালোকে তলৰ পিনে স্ক্ৰল ডাউন কৰিলে আপোনালোকে ৰিড কৰি ল'লে হ'ল গোটেইখিনি তো আপোনালোকে এই হিচাপত আপোনালোকৰ মানে প্ৰচেছটো চলিব তো আপোনালোকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই অলপ হ'লেও মানে উৎসাহ পাইছে তো আপোনালোকে য'ত যাৰ যোনটো পোষ্ট ভাল লাগে তো আপোনালোকে এইটো আপোনালোকে চুজ কৰি কিনে পঠাব তো এইখিনি ক'ব লগা আছিল তো আপোনালোকে যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব